হেল্ল' এব্ৰৱান পুনৰবাৰ স্বাগতম জনাইছো মোৰ অন্য এটি ভিডিঅ'লৈ আপোনালোকে চাবলৈ আৰম্ভ কৰিছে মোৰ ইউটিউব চেনেল মানস ব্লগছ দৰাচলতে আজি ভিডিঅ' বনোৱাৰ কথা নাছিলে বতৰটো যথেষ্ট বেয়া আৰু মোৰ বাইকখন যোনদিনাখন ওলাইছিলোঁ মোৰ হেণ্ডেলডাল অলপ বিশেষ আছিলে গতিকে মই আজি চেঞ্জ কৰাবৰ কাৰণে আহিছিলোঁ আৰু লগতে পিছ টকাটো অলপ তাল হৈ আছিলে গতিকে আজি ভাবিছো মাৰি লওঁ একেবাৰে ডিলাৰত দেখুৱাইছিলোঁ ডিলাৰত কিন্তু কাম নহ'ল গতিকে আহিছোঁ এই দাদাজনৰ তাত ইয়াতে আহিছো আৰু এইফালে মোৰ চকাটো খোলাই ললো ভাল কৰি লওঁ আৰু আজি আচলতে মই আপোনালোকক দেখুৱাম নিমাতীৰ পৰিৱেশটো যিহেতু বতৰ বহুত যথেষ্ট বেয়া হৈ আছে এইকেইদিন গতিকে তাৰ পৰিৱেশটো আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম ইয়াত বাইকখন ভাল কৰাৰ পাছত গৈ আছো নিমাতীলৈ গোটেই পৰিৱেশটো আজি ভিডিঅ'টোত আপোনালোকক দেখুৱাই যাম ভিডিঅ'টো খালি আপোনালোকে স্কিপ নকৰাকৈ শেষলৈকে চাই যাব টাউনত গৈ বাইকখন ভাল কৰিবলৈ গুচিলোঁ কিন্তু দুৰ্ভাগ্য যে বাইকখন ঠিক নহ'লে আৰু যি আমাৰ হোষ্টেললৈ সোমাই অহা ৰাস্তাটোৰ অৱস্থা চাওকচোন এইটো অকনমান সোমোৱাৰ ৰাস্তাত অকমান যাতে মাতি পেলাই গাই দিলা অকণমান এতিয়া মই যিহেতু মই বাইকখন ঠিক কৰিব নোৱাৰিলো গতিকে আকৌ টাউনলে যাম মাতিছে অকণমান দেৰিকে এতিয়া গৈ আছো নিমাতিলে আৰু যথেষ্ট পানী বাঢ়িছে নাও চাও বন্ধ মাজুলীলৈ যোৱা আৰু মহানগৰীত যে বানপানীখিনি যে বানপানী যে হৈছে আচলতে সেই দুখসকল যে চৰকাৰৰ চৰকাৰে একো কৰা নাই তেনে নহয় দুখ আছে আমাৰ মানুহৰ আচলতে নিজৰ অসাৱধানতাৰ কাৰণে এনেকুৱা ধৰণৰ কৃত্ৰিম বান্ধবোৰ হৈছে লগতে কালিৰ এটা ভিডিঅত দেখিছো গুৱাহাটীৰ পৰা শিলচৰ গৈ থকা ৰাস্তাৰ অৱস্থা যথেষ্ট বেয়া পাহাৰ খহি গৈছে এখন ডা মানে ট্ৰাক মাটিৰ তলত সোমাই গৈছে ইন'ভা এখন সোমাই গৈছে গতিকে এইবোৰ আচলতে প্ৰাকৃতিক দুৰ্যোগ আৰু আচলতে এই প্ৰাকৃতিক দুৰ্যোগৰ দুৰ্যোগৰ পৰা হাত সাৰিবলৈ হ'লে এই পাঁচ জুনৰ তাৰিখত যেতিয়া আমি ফটো চেচন যে দিছিলোঁ ফটো চেচন নিদি যদি আমি প্ৰকৃততে গছ ৰুলোহেঁতেন বা গছ নাকাটিলোহেঁতেন তেতিয়া চাগে এই প্ৰাকৃতিক দুৰ্যোগটোৰ পৰিমাণ কমিলেহেঁতেন গতিকে গৈ আছোঁ নিমাতীলৈ আপোনালোকক নিমাতী পৰিৱেশটো দেখুৱাই দিম পানী বহুত বেছি বিপদসকল সীমাৰ ওপৰেদি বৈ আছে বুলি কোৱা শুনিছোঁ গতিকে চাই আহে এবাৰ আপোনালোককো দেখুৱাম ভিডিঅ'টো আপোনালোকে খালী শেষলৈকে কণ্টিনিউ কৰি যাওক মই বৰ্তমান আছোঁ নিমাতীত আৰু নিমাতীৰ পৰিৱেশটো দেখুৱাইছোঁ আপোনালোকক চাওকচোন অৱস্থা যথেষ্ট বেয়া মানে বেয়া পানী বাঢ়িছে আচলতে বহুত বেছি পানী বাঢ়িছে মই ইয়াত আহি উপস্থিত হ'লোহি আৰু আপোনালোককো গোটেই পৰিৱেশটো দেখুৱাই দিছোঁ ধৰা আচলতে কি হয় বানপানীটো হৈছে এটা প্ৰাকৃতিক দুৰ্যোগ আচলতে ইয়াত কোনো ধৰণৰ সমালোচনাৰ বিষয়বস্তুবোৰ টানি আনিব নালাগে মই দেখি আহিছোঁ বা নিউজতো পাইছোঁ এফ বি টো পাইছোঁ যে কি হৈছে কিছুমান বানপানীক লৈ ট্ৰ'ল চলি আছে ট্ৰ'ল কিন্তু গুৱাহাটীক লৈহে ক্ষমা কৰি দিব ট্ৰল গুৱাহাটীক লৈ হৈ আছে আচলতে গুৱাহাটীৰ সমস্যাটো আৰু বৰ্তমান যিটো বানপানীৰ সমস্যা পাৰ্থক্য আছে দুইটা মাজত পাৰ্থক্য আছে এটা হৈছে কৃত্ৰিম বান আৰু এইটো যি পানী বাঢ়িছে বা এই বাহনি পানীয়ে যিবোৰসমূহ অঞ্চল বুঢ়াই পেলাইছে আচলতে সেইটো হৈছে এটা প্ৰাকৃতিক দুৰ্যোগ আৰু কৃত্ৰিম বানটোক প্ৰাকৃতিক দুৰ্যোগ বুলি আপুনি ক'বনে নকয় আপোনালোকে নিজেই বিচাৰি বিচাৰি চাব বা কমেণ্টত জনাব কি বুলি ক'ব আচলতে মই কথা গাই নাথাকো মই আছো ইয়াৰ পৰাই আচলতে নাওসমূহ চলাচল কৰে এতিয়া চব ৰৈ আছে আপোনাৰ মাজুলীৰ লগত সংযোগ জনসংযোগ বিচ্ছিন্ন হৈছে যোগাযোগ ব্যৱস্থা যোগাযোগ ব্যৱস্থা মানে আপোনাৰ যাতায়ত ব্যৱস্থা বিচ্ছিন্ন হৈ গৈছে এইবোৰ নাওবোৰ ৰখাই থৈছে আৰু পানী যথেষ্ট বাঢ়িছে মই আপোনালোকক দেখুৱাইছে গোটেই পৰিবেশ পানী বাঢ়িছে আৰু এইবোৰ নাও এনেকে ৰখাই থোৱা হৈছে আচলতে ইয়াৰ পৰাই যেতিয়া পানী কমি থাকে ইয়াৰ পৰাই আচলতে নাওসমূহ চলাচল কৰে আপোনালোকে বহুতে দেখিছে বা অহা যোৱাও কৰিছে আৰু বহুতে যিসকলে দেখা নাই তেওঁলোকক কৈছো যথেষ্ট ব্ৰহ্মপুত্ৰৰ পৃষ্ঠাৰ পানী বাঢ়ি গৈছে গতিকে এনেদৰে নাওসমূহ বন্ধ কৰি থোৱা হৈছে ভগৱানক প্ৰাৰ্থনা কৰক সোনকালে বতৰটো ভাল ভাল কৰি দিয়ে যেন মই এটা কথা ভাবিছোঁ আচলতে কি হয় মোৰ হাতত এটা মেছেজ আছে যিটো মেছেজ আপোনালোকে যদি দহজনলৈ ফৰৱাৰ্ড কৰে তেতিয়া বৰুণ দেৱতাই গম পাব আৰু বৰষুণ এৰি দিব গতিকে মই আপোনালোকক মেছেজটো মোৰ ডেছক্ৰিপশ্যনৰ লিংক ডেছক্ৰিপশ্যনত দি দিম আপোনালোকে কৰি প্লিজ দহজনলৈ শ্বেয়াৰ কৰি দিব যাতে বৰুণ দেৱতাই সোনকালে বৰষুণ যাক এৰি দিব পাৰে সঁচাকৈ কৈছো মই মোৰ হাতত এটা মেছেজ আছে যিটো মেছেজ আপুনি শ্বেয়াৰ কৰিলে বৰষুণ এৰাৰ চান্স আছে মাজতে যে বৰষুণ এৰি দিছিলে আচল কাৰণটো কি গম পায় মোৰ হোষ্টেলত থাকে প্ৰায় ছাপন্নজন থাকে মোৰ মানে লগৰে হওঁক বা জুনিয়ৰ হওঁক তেওঁলোকক মই মেছেজটো ফৰৱাৰ্ড কৰিছিলো আৰু মেছেজটো ফৰৱাৰ্ড কৰাৰ পাছত সিহঁতি দহজন দহজনলৈ সেই মেছেজটো ফৰৱাৰ্ড কৰাৰ কাৰণে মাজতে দুদিনমান বতৰ এৰি দিছিলে কিন্তু এতিয়া কথাটো হৈ গ'ল সেই ডাটাখিনি কালেক্ট কৰি থৈছে বৰুণ দেৱতাই কোনে কোনে আগত আচলতে সেই যিকেইদিন দিয়া নাছিলে সেইকেইদিনত কোনে মেছেজটো ফৰৱাৰ্ড কৰাৰ কাৰণে বৰষুণ যাক দিয়া নাছিলে সেই ডাটাখিনি বৰুণদেৱতাই কালেক্ট কৰি থোৱা আছে সেইকাৰণে আপোনালোকে এতিয়া কৰাকেইজনে কৰিলে নহ'ব আচলতে নকৰাকেইজনে কৰিব লাগিব গতিকে মই আপোনালোকক যিটো মেছেজ আছিলে মেছেজটো ডেছক্ৰিপশ্যনত দি দিম আপোনালোকে খালী কপি কৰি শ্বেয়াৰ কৰি দিব তেতিয়া উত্তৰটো সোনকালে ভাল হ'ব বুলি আশা ৰাখিছোঁ এয়াই আছে পৰিৱেশটো আচলতে বৰ বিশেষ গায়ো নাথাকোঁ ছিটুৱেশ্যনটো বহুত বেছি বেয়া হৈ গৈহে আছে আপোনাৰ বিভিন্ন সময়ত বিভিন্নজনে এটা কথা কয় যে কি কয় বানপানী হোৱাৰ মাত্ৰকে মাজুলীখন উপস্থিত পৰে মই আগতে এটা মেছেজত ভিডিঅ'ত আপোনালোকক কৈছিলোঁ যে মাজুলীখনক লৈ বিভিন্ন সময়ত বিভিন্ন মন্তব্য আগবঢ়ায় কিছুমান বিশেষ ব্যক্তি আচলতে যাই অকণমান জ্ঞানৰ পৰিসৰটো কম তেনেকুৱা মানুহে কি কৰে মাজুলীখনক লৈ বিৰূপ মন্তব্য কৰে বা এইটো ছাইডে যিখিনি অঞ্চল আছে মানে আপোনাৰ লখিমপুৰ হওক ধেমাজি হওক মাজুলিয়েই হওক কি কৰে বিৰূপ মন্তব্য প্ৰদান কৰে গতিকে এই চিটুৱেশ্যনটোৰ পৰা বুজি পালে নহয় কি হৈ আছে আচলতে ঠাই বিশেষ অসমৰে এটা অংশ গুৱাহাটীয়ে হওক বা মাজুলিয়েই হওক গতিকে হাঁহিব নেপায় ঠাই বিশেষ ঠাইক লৈ আচলতে হঁহাটো বিৰাট দুৰ্ভাগ্যজনক কৰে নকৰা নহয় দেই মই কথাখিনি এনেই গাই থকা নাই আকৌ আপোনালোকে শুনিবলৈ পাইছে নাই পাইছে নাজানো কিন্তু মই শুনিবলৈ পাইছো কাৰণে মই গোটেই কথাখিনি গম পাওঁ গতিকে আপোনালোককো গোটেই কথাখিনি কৈছো এতিয়া যে আপোনাৰ শ্বিলঙৰ পৰা কালি মই আপোনালোকক কৈছিলো যে গুৱাহাটীৰ পৰা শ্বিলঙলৈ যোৱা ৰাস্তাটো খহনীয়া হৈছে পাহাৰ খহি আহিছে কিবা সেইখিনি কিন্তু আমাৰ মেইন দায়ী আমাৰ মানুহখিনি আচলতে মানুহখিনিৰ কাৰণে সেই চিটুৱেশ্যনটো ক্ৰিয়েট হৈছে গতিকে অকণমান সাৱধান হ'ব লাগিব নিজেও সতৰ্ক হ'ব লাগিব এই পাঁচ জোন তাৰিখে যেনেকৈ মই আজিৰ পাঁচ জুন তাৰিখৰ দিনাখন মই এটা আপোনালোকলৈ ভিডিঅ' আগবঢ়াইছিলোঁ যে গছ ৰুলেই নহ'ব আপোনালোকে ফটো চেচন বাদ দি আপোনালোকে অকল যে ভাৰ প্ৰকৃতি প্ৰকৃতিৰ যিটো ভাৰসাম্যতা প্ৰকৃতিৰ ভাৰসাম্যতাটো ৰক্ষা কৰিবৰ কাৰণে আপোনালোকে এই যিবোৰ কাম মানে কি হয় এতিয়া বিশেষকৈ বিশেষকে কি সমস্যা হৈছে আমাৰ গুৱাহাটীৰ ক্ষেত্ৰতে কৈছোঁ যিটো সমস্যা মূল সমস্যা পানীৰ সমস্যাটো কৃত্ৰিম বানটো যিটো হৈ আছে তাত আচলতে যথেষ্ট নলা দৰ্দমাবো বন্ধ হৈ গৈছে বিশেষ কাৰণ পলিথিন আৰু এই তেনেকুৱা ধৰণৰ সামগ্ৰীসমূহ যিসমূহ পচি নাযায় আবদ্ধ হৈ থাকে ধৰি থাকে নলাই ড্ৰেইনেদি পানী নাযায় গতিকে এনেবোৰ কাৰণতে তেনেকুৱা সমস্যাবোৰ সৃষ্টি হৈ আছে গতিকে এইবোৰৰ পৰা আপুনি হাত সৰিবলৈ নিজে ব্যৱস্থা গ্ৰহণ কৰিব লাগিব পৰাপক্ষত পলিথিন পলিথিনটো বৰ্জন কৰিব হ'ল মানুহে গতিকে এইটোৱে আছিল আজিৰ ভিডিঅ'টো পৰিৱেশটো এইটোৱে আছে নিমাতী বন্ধ হৈ আছে যথেষ্ট পানী বাঢ়িলে আৰু কেতিয়ালৈ চাগে পানী শুকাই ঠিকনা নাই নেক্সট বৰষুণ যাক এৰাৰ পিছত মই সূৰ্য সূৰ্য দেৱতাৰ ওপৰত এটা মেছেজ মানে মই ভাবি ল'ম মই বিষ্ণুৰ লগত কথাটো পাতি ল'ম বিষ্ণুৰ লগত পাতি পঠিয়াই দিম আপোনালোকে খালি সেই বস্তুটো শ্বেয়াৰ কৰি দিবলৈ চেষ্টা কৰিব আজিৰ ভিডিঅ'টো ইমানেই আছিল যদি ভিডিঅ'টো চাই ভাল পালে তেন্তে ভিডিঅ'টো লাইক কৰি দিব আৰু চেনেলটোলৈ যদি কোনোবা নতুনকে আহিছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰিছে কাষতে থকা বিল আইকনটো প্ৰেছ কৰি থ'ব আৰু ভিডিঅ'টো কেনেকুৱা পালে কমেণ্ট বক্সত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব মই ইয়ালৈ আহোতে খালি মই লগত এই দুলালক লৈ আহিছিলোঁ হা দুলাল হয় এইটোৱে আছিল আজি ভিডিঅ' ধন্যবাদ জয় আহ